শ্ৰেণীকোঠাত কি মেকুৰী নহয় গাহৰি গাহৰি নহয় মেকুৰী মাৰি আছিলি তহতে সেই কেইদিনমান আগতে সেই কবিতা ৰচনাত ধৰিছিলি হে মাত্ৰ

কৈছে যে মেট্ৰিক কেনচেল হ'ল কেনচেল হ'ল কিন্তু আকৌ এটা কৈ দিয়ে নহয় যে ছেপ্টেম্বৰ মাহত মেট্ৰিক আকৌ হ'ব পাৰে তে কি আছা হে মেট্ৰিক হ'ব বুলি লৰা ছলে কৰে এতিয়া গম পাইছা জিবো মাথাতে বুজা খোৱাব তাৰ ওপৰত চাই মই কবিতাটো লিখি আনিছো আৰু বাৰ খুনা চুন খুনা তই কি এনে কো কবিতা লিখি আনিছো আচ্ছা তেনতে কোনিব আহিল আহিল আদে আহিল দিবলৈ পৰীক্ষা হ'ব কৰোনা মানে পৰীক্ষা নহৰ আমাৰ গাত কি জগত ভয়তে আছিল পৰীক্ষা সময়ত কি হ'ব কি নহ'ব বুলি খবৰ পাই বুকুহা নুঠিছিলো গছজন বিধে বিধে মাছ পালো মাছ ধৰা ধৰি অজলা ককাই পঢ়াৰ কথা পাহৰিলো এতিয়া শুনিছো চৰকাৰে হেনো আকৌ পৰীক্ষা পাঠ দিব পাতি আমি যাবলৈ নাই হেনো যোনে যাই যাব ঠিকে আছে ঠিকে আছে তই লৰা ছোৱালী সকলৰ টেনচন বুজিছ তাৰ ওপৰতো যে তই কবিতা লিখিছ ঠিকে কিন্তু এইবাৰ তহঁতক তাৰ উত্তৰ কবি মোক নাই নাই চাহ আমনি লগা নাই চাহ কবিতা বোৰ শুনিছা হেৰি উঠি আছো নহয় চা বাৰু চাহ সোধক সোধক চা কি প্ৰশ্ন সুধে মোক

ছাৰ মই মানে বোলে এবাৰ সেই পাঁচ বছৰমান বয়সত আৰু সেই ঘৰৰ পৰা ছাৰ হেৰাই গৈছিলোঁ তাৰপাছত ছাৰ সেই সকলোৱেতো ছাৰ সেই হুলস্থুল লগাই দিলে ঘৰত ছাৰ সকলোৱে সেই মোবাইলবোৰত সেই হোৱাটছআপবোৰত মোৰ ফটোখন চা চেণ্ড শ্বেয়াৰ কৰি কৰি দিলে আৰু ক'লে যে এই সন্ধানহীন ল'ৰাটোক যদি কোনোবাই পায় তেন্তে এই ঘৰটো সেই অমুক ঠিকনাত সেই এৰি থৈ গুচি যাব তই সেই গোটেই কাহিনীটো নুশুনাকৈ সেই মতে মাত দিয়ে থাকিলো হয় আজি উপস্থিত হৈ থাকিলো হয় নি তাৰ পাছত আৰু কি হব মই এতিয়া সেই কৰবাত যদি বাহিৰলৈ ওলাইও যাও সেই এতিয়াও মোক এই মানুহে কাণত ধৰাই ধৰাই বোলে তোক ঘৰৰ মানুহে বিচাৰি আছে তই কত ননাই বনাই ঘূৰি আছ বুলি পেলাইছা সেই ঘৰত থৈ যায় নহয় ছাৰ এতিয়া ছাৰ মই বাহিৰলৈ ওলাবই লোৱা হৈছো শক্তি কিমান সেইটো জানিলেও নাজানিলেও কিন্তু তোৰ প্ৰমাণ কৰা শক্তি কিমান সেইটো মই আজি ভালকৈ বুজিছো আৰু

আমেৰিকাৰ মানুহ আৰু জাপানৰ মানুহৰ মাজত কি পাৰ্থক্য আছে কোৱাচোন বাৰু তই দিব আই মোক ক আমেৰিকাৰ মানুহে প্ৰথমতে